লাগিব কৈছে কিতিয়ানো যিমান জি হল তা কোনো মানে নমরে যিমান অত্যাচার হলো সি কেতিয়ানো নমর কয় তা কিবা এটা কৰিছে হেন লাগিছে মোৰ তার বহুত দুশ্মন আছে তা কিবা করা হেন লাগিছে মোৰ মনে লক্ষী পূজার দিনায় দুটাকৈ হত্যাকাণ্ডই জোকারি গল গুয়াহাটী মহানগরী মহানগরীর দুটাকৈ মূল স্থান উজান বাজার আর সানমাইট সংঘটিত হল দুটাকৈ হত্যাকাণ্ড লক্ষী পূজার দিনটিতে গুয়াহাটী মহানগরীর দুটাকৈ প্রধান স্থানত দুটাকৈ মৃতদেহ উদ্ধার হওয়া ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে উজান বাজারত এখন অটোরিক্সার ভিতর উদ্ধার হল এজন 23-24 বছরিয়া যুবকর মৃতদেহ উজান বজাৰত পুৱাৰ ভাগত ৰূপম দাস নামৰ এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে এখন অটোৰিক্সাৰ ভিতৰত আৰু চানমাৰীৰ যিটো মৃতদেহ উদ্ধাৰ হৈছে এটা বস্তাৰ ভিতৰত গতিকে আমি যিহেতু উজান বজাৰৰ যি ৰূপম দাসৰ মৃতদেহ উদ্ধাৰ হৈছিলে সেই স্থানলৈ আহিছিলোঁ আৰু ৰূপম দাস বোলা এই প্ৰায় 23-24 বছৰীয়া সেই যুৱকগৰাকী পূৰ্বে ড্ৰাগছ আসক্ত আছিল বুলি আমি জানিব পাৰিছিলোঁ আৰু তেওঁ যিহেতু বিগত ছমাহ ধৰি গুৱাহাটীৰ কোনোবা এখন ৰিহেব চেণ্টাৰত তেওঁ আছিলে সি কণ্টিনিউ দুই বছৰ ড্ৰাগছ লৈয়ে আছিলে লৈ থকাৰ বিনিময়তে মাকে আপোনাৰ ৰিহেব চেণ্টাৰত থলে ৰিচেণ্টলি থৈ কেনে আনিলে হ'ল আজি এক বছৰে হ'ব ৰিহেব চেণ্টাৰত থোৱা আনফালে চানমাৰীত অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ সমীপৰ এটা নলাত বস্তাৰ ভিতৰত উদ্ধাৰ হ'ল আন এটা মৃতদেহ মৃতদেহটো তৃতীয় লিংগৰ বুলি ইতিমধ্যে আৰক্ষীয়ে স্পষ্ট হৈছে আৰু আৰক্ষীয়ে সেই ধৰণে আচলতে তদন্ত আগবঢ়াইছে কিন্তু প্ৰশ্ন হৈছে যে কোনে এতিয়া হত্যাকাণ্ড সংঘটিত কৰি এইদৰে তৃতীয় লিংগৰ ব্যক্তিগৰাকীক এইদৰে পেলাই থৈ গ'ল সেয়া এই মূৰ আটাইতকৈ ৰহস্যৰখন বিষয় হৈ পৰিছে উজান বজাৰত উদ্ধাৰ হোৱা ৰূপম দাস নামৰ যুৱকজনক অধিক ড্ৰাগছ আসক্ত হৈ ড্ৰাগছ সেৱন কৰি মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে কিন্তু পৰিয়ালৰ লোকৰ অভিযোগ এয়া হত্যাকাণ্ড যিমান অত্যাচার হলো সি কেতিয়ানো নমর কয় তা কিবা এটা কৰিছে হেন লাগিছে মোৰ তার বহুত দুশ্মন আছে তা কিবা করা হেন লাগিছে মোৰ মনে কোনে হত্যা করিলে রূপম দাসক আনফালে চানমাৰীত উদ্ধার হোৱা সেই বস্তাটোৰ ভিতৰত সেই তৃতীয় লিংগৰ ব্যক্তিজন কোন তেওঁৰ পৰিচয় কি বা তেওঁ কি কাৰণত কোনে হত্যা করিলে সেয়া এতিয়াও পোহৰলৈ অহা নাই আজিকালি যিদৰে এনেকুৱাকে মানে অপরাধবিলাক হৈ আহিছে আগতকৈ বঢ়া যেনে লাগিছে গতিকে মই ভাবো প্রশাসনে এই বিষয়ত মানে উচিত পদক্ষেপ লোৱাৰ প্রয়োজন আহি পৰিছে ক'ৰ হয় নহয় সেইবোৰ আমি একো গম নাপাওঁ খালি ইমানখিনি গম পাইছো যে ইয়াতে এটা ডেড বডি পেলাই গৈছে ইতিমধ্যে মহানগৰীৰ তৃতীয় লিংগৰ ব্যক্তিসকলৰ যি সন্থা আছে সেইফালৰ পৰা এই ব্যক্তিজন তৃতীয় লিংগৰ নহয় বুলি তেওঁলোকে স্পষ্ট কৰিছে আৰু যিগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে সেই বস্তাটোৰ ভিতৰত কোনো সমকামী বা কোনো লোকে ইচ্ছা কৰি তেওঁলোকে পুৰুষে মহিলাৰ পোচাক পৰিধান কৰি সেইধৰণে মানুহৰ পৰা হয়তো পইচা তুলিছিল তেনেধৰণেও মন্তব্য কৰিছে গতিকে এই সকলো কথা এতিয়া আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব আৰু এই দুইটা হত্যাকাণ্ড হয় নে নহয় সেয়াও এতিয়া আৰক্ষীয়ে তদন্ত কৰি আছে কিবা কৈছে কেতিয়ানো যিমান জি হল তা কোনো মানে নমরে যিমান অত্যাচার হলো সি কেতিয়ানো নমর কয় তা কিবা এটা কৰিছে হেন লাগিছে মোৰ তার বহুত দুশ্মন আছে তা কিবা করা হেন লাগিছে মোৰ মনে লক্ষী পূজার দিনাই দুটাকৈ হত্যাকাণ্ডই জোকাৰি গল গুৱাহাটী মহানগরী মহানগরীর দুটাকৈ মূল স্থান উজান বজাৰ আৰু চানমাইত সংঘটিত হল দুটাকৈ হত্যাকাণ্ড লক্ষী পূজাৰ দিনটোতে গুৱাহাটী মহানগৰীৰ দুটাকৈ প্ৰধান স্থানত দুটাকৈ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে উজান বজাৰত এখন অটোৰিক্সাৰ ভিতৰত উদ্ধাৰ হল এজন 23-24 বছৰীয়া যুৱকৰ মৃতদেহ উজান বজাৰত পুৱাৰ ভাগত ৰূপম দাস নামৰ এগৰাকী যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে এখন অটোৰিক্সাৰ ভিতৰত
আৰু চানমাৰিত যিটো মৃতদেহ উদ্ধাৰ হৈছে এটা বস্তাৰ ভিতৰত। গতিকে আমি যিহেতু উজান বজাৰৰ যি ৰূপম দাসৰ মৃতদেহ উদ্ধাৰ হৈছিলে সেই স্থানলৈ আহিছিলোঁ আৰু ৰূপম দাস বোলা এই প্ৰায় 23-24 বছৰীয়া সেই যুৱকগৰাকী পূৰ্বে ড্ৰাগছ আসক্ত আছিল বুলি আমি জানিব পাৰিছিলোঁ আৰু তেওঁ যিহেতু বিগত ছমাহ ধৰি গুৱাহাটীৰ কোনোবা এখন ৰিহেব চেণ্টাৰত তেওঁ আছিলে। সি কণ্টিনিউ 2 বছৰ ড্ৰাগছ লৈয়ে আছিলে। লৈ থকাৰ বিনিময়তে মাকে আপোনাৰ ৰিহাব চেণ্টাৰত থলে, ৰিচেণ্টলি হৈ কেনে আনিলে, হল আজি 1 বছৰে হব ৰিহাব চেণ্টাৰত থোৱা। আনফালে চানমাৰিত অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ সমীপৰ এটা নলাত বস্তাৰ ভিতৰত উদ্ধাৰ হল আন এটা মৃতদেহ। মৃতদেহটো তৃতীয় লিংগৰ বুলি ইতিমধ্যে আৰক্ষীয়ে স্পষ্ট হৈছে আৰু আৰক্ষীয়ে সেই ধৰণে আচলতে তদন্ত আগবঢ়াইছে। কিন্তু প্ৰশ্ন হৈছে যে কোনে এতিয়া হত্যাকাণ্ড সংঘটিত কৰি এইদৰে তৃতীয় লিংগৰ ব্যক্তিগৰাকীক এইদৰে পেলাই থৈ গ'ল, সেয়া এই মুহূৰ্তত আটাইতকৈ ৰহস্যৰখন বিষয় হৈ পৰিছে। উজান বজাৰত উদ্ধাৰ হোৱা ৰূপম দাস নামৰ যুৱকজনক অধিক ড্ৰাগছ আসক্ত হৈ ড্ৰাগছ সেৱন কৰি মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। কিন্তু পৰিয়ালৰ লোকৰ অভিযোগ এয়া হত্যাকাণ্ড। যিমান অত্যাচাৰ হলেও সি কেতিয়ানো নমৰ কয়, তাক কিবা এটা কৰিছে হেন লাগিছে মোৰ, তাৰ বহুত দুশ্মন আছে, তাক কিবা কৰা হেন লাগিছে মোৰ মনে। কোনে হত্যা কৰিলে ৰূপম দাসক? আনফালে চানমাৰিত উদ্ধাৰ হোৱা সেই বস্তাটোৰ ভিতৰত সেই তৃতীয় লিংগৰ ব্যক্তিজন কোন, তেওঁৰ পৰিচয় কি, বা তেওঁক কি কাৰণত কোনে হত্যা কৰিলে, সেয়া এতিয়াও পোহৰলৈ অহা নাই। আজিকালি যিধৰণে এনেকুৱাকে মানে অপৰাধবিলাক হৈ আহিছে, আগতকৈ বঢ়া যেনহে লাগিছে। গতিকে মই ভাবোঁ প্ৰশাসনে এই বিষয়ত মানে উচিত পদক্ষেপ লোৱাৰ প্ৰয়োজন আহি পৰিছে। ক'ৰ হয় নহয় সেইবোৰ আমি একো গম নাপাওঁ, খালি ইমানখিনি গম পাইছোঁ যে ইয়াতে এটা ডেড বডি পেলাই গৈছে সেই বুলি পেলাই। ইতিমধ্যে মহানগৰীৰ তৃতীয় লিংগৰ ব্যক্তিসকলৰ যি সন্থা আছে সেইফালৰ পৰা এই ব্যক্তিজন তৃতীয় লিংগৰ নহয় বুলি তেওঁলোকে স্পষ্ট কৰিছে আৰু যিগৰাকী ব্যক্তিৰ মৃতদেহ উদ্ধাৰ হৈছে সেই বস্তাটোৰ ভিতৰত কোনো সমকামী বা কোনো লোকে ইচ্ছা কৰি তেওঁলোকে পুৰুষে মহিলাৰ পোচাক পৰিধান কৰি সেইধৰণে মানুহৰ পৰা হয়তো পইচা তুলিছিল তেনেধৰণেও মন্তব্য কৰিছে। গতিকে এই সকলো কথা এতিয়া আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব আৰু এই দুয়োটা হত্যাকাণ্ড হয় নে নহয় সেয়াও এতিয়া আৰক্ষীয়ে তদন্ত কৰি আছে।